যোৰা দৃষ্টিহীন বিদ্যালয়ত অদ্ভুত কাণ্ড, হোষ্টেল এৰি পলায়ন 14 গৰাকী ছাত্ৰ ছাত্ৰী। বিগত এটা সপ্তাহে বিদ্যালয়খনত দৃষ্টিহীন ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন সমস্যা সমাধানৰ দাবীত শ্ৰেণী বৰ্জন কাৰ্যসূচী ৰূপায়ণ কৰি আহিছিল, কিন্তু বিদ্যালয় কৰ্তৃপক্ষই এইসকল ছাত্ৰ ছাত্ৰীৰ দাবীৰ ওপৰত গুৰুত্ব নিদিলে। সেই ক্ষোভিত ছাত্ৰ ছাত্ৰীয়ে হোষ্টেল এৰি পলায়নৰ সিদ্ধান্ত লয়। বিদ্যালয়খনত দীৰ্ঘদিন ধৰি দুটাকৈ গুৰুত্বপূৰ্ণ বিষয়ৰ শিক্ষকৰ অভাৱ আছিল, সেইবাবেই ছাত্ৰ ছাত্ৰীয়ে সাব্যস্ত কৰিছিল প্ৰতিবাদ। 15 দিনৰ ভিতৰত সমস্যা সমাধানৰ আশ্বাস দিছিল উপায়ুক্তই, সময় উকলি গ'ল, সমস্যা সমাধান নহ'ল, সেইবাবে হোষ্টেল এৰি পলায়ন দৃষ্টিহীন ছাত্ৰ ছাত্ৰীৰ। হয়, এতিয়া আপোনাৰ আমি 8 জন আছোঁ, 30 জনৰ পৰা বাকীকেইজন গুচি গ'ল। ষ্টুডেণ্ট আমাৰ কেইজনমান বাহিৰলৈ ওলাই গুচি গ'ল, ধৰক 11:30 বজাত গ'ল নেকি। উপায়হীন হৈ বিদ্যালয় কৰ্তৃপক্ষই এতিয়া ওচৰ চাপিছে যোৰহাট আৰক্ষীৰ। ব্যুৰো জাৰ্নেলিষ্ট তপন বিশ্বৰ সৈতে যোৰহাটৰ পৰা উত্তম শইকীয়া ৰিপৰ্ট, প্ৰাগ নিউজ।